Assam, Kumar. তেখেতে প্ৰাণ বিসৰ্জন দিছে আৰু প্ৰতিগৰাকী তেনেকুৱাকৈ ডিফেন্সৰে হওক বা আৰ্মিৰে হওক বা চি আৰ পি এফে হওক বা বি এছ এফে হওক বহুকেইগৰাকী জোৱানে ইতিমধ্যে প্ৰাণ বিসৰ্জন দিছে দেশৰ স্বাৰ্থত আৰু আমাৰ কণৈ কলিতাও দেশৰ কাৰণে প্ৰাণ বিসৰ্জন দিছে স্বাভাৱিকতে ব্যথিত যদিও পৰিয়ালবৰ্গ ব্যথিত আমিও ব্যথিত কিন্তু আমি গৰ্বিত এইকাৰণে যে আমাৰ এই অঞ্চলৰ পৰা মানুহে দেশৰ হকে পেলাই প্ৰাণ বিসৰ্জন দি পেলাই যি পূৰ্বৰ যি নজিৰসমূহ ৰখাৰ উপৰিও সেই ধাৰাবাহিকতাৰ অব্যাহত ৰাখিছে আমাৰ এই অঞ্চলৰ হাদৰি অঞ্চলেই হওক বা বৈজালী অঞ্চলেই হওক বা বৰ্ণগড় অঞ্চল বহুত এনেকুৱা সৈনিক আছে দেশৰ কাৰণে প্ৰাণ বিসৰ্জন দিছে গতিকে এইগৰাকী শ্বহীদ প্ৰণয় কলিতাৰ বিদেহী আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ আৰু লগতে মই পৰিয়ালবৰ্গলৈ সমবেদনা জনাইছোঁ আৰু ইতিমধ্যে আমি দলৰ তৰফৰ পৰা এটা প্ৰতিমূৰ্তি আমি নিৰ্মাণ কৰি দি পেলাই আমি যাতে যিদিনাখন তেওঁৰ আদ্যশ্ৰাদ্ধ সেই আদ্যশ্ৰাদ্ধৰ দিনাখনো যাতে প্ৰতিষ্ঠা কৰিব পাৰোঁ তাৰ কাৰণে ইতিমধ্যে ভাস্কৰ্য শিল্পী বিজু কলিতাক ইতিমধ্যে মই আহ্বান জনাইছোঁ আৰু ভাস্কৰ্য শিল্পী বিজু কলিতাই অহাকালি ইয়াতে আহি পেলাই তেওঁৰ প্ৰতিমূৰ্তি নিৰ্মাণৰ কাৰণে আৰু ইনক্লুডিং পেডেষ্টেল নিৰ্মাণৰ কাৰণে য'ত মানে স্থাপন কৰা হ'ব সেইখিনি নিৰ্মাণৰ কাৰণে যি ব্যৱস্থা কৰিব লাগে সেইখিনি ব্যৱস্থা আমাৰ জিলা সভাপতি নগেন চৌধুৰী ৰাজ্যিক কাৰ্যনিৰ্বাহী সদস্য ভনি পাঠক ডাঙৰীয়াৰ তেওঁলোকৰ সহযোগত আমি স্মৃতিসৌধটো দলৰ তৰফৰ পৰা আমি নিৰ্মাণ কৰি দিম।